মহৎ শব্দে মহৎগুণক প্ৰকাশ কৰে সেই মহ গুণে কেনেকুৱা বুলি কৈছে পৰমাৰ্থ তত্ব পৰমাৰ্থী তত্ত্ব বস্তু বুলি কৈছে আৰু সেই মহৎগুণ পৰমাৰ্থ তত্বত যিসকল আই কিম্বা বাপ পাৰ্গত যদি হ'ল সেইসকল আই বাবকে মহন্ত বুলি কৈছে জন্মসূত্ৰে মহন্তক জন্ম হ'লেই মহন্ত নহ'ব পাৰে আমাৰ বৰ্তমানতো শ্যামকানু মহন্ত নাই কোৱা অমিত প্ৰভা মহন্তৰ কথা নাই কোৱা সেইকাৰণে তেওঁলোকে এনেকুৱাবোৰ কৰিলে আজি কেইটামান দিনত অমিত প্ৰভাৰ বিষয়ে আপোনালোকে ফেচবুকত পাইছে ধুনীয়াকৈ সেইবিলাক মহৎগুণৰ কথা নাই কোৱা শ্যাম কানুৰ মহৎ গুণৰ কথা নাই কোৱা সেইবোৰ হ'ল মহা মহা পাপ সেইবিলাক হ'ল মহা মহা সংসাৰৰ বোজা আৰু সংসাৰৰ মানৱ সমাজৰ কলংক কলং সেই উপাধিধাৰী মহন্তসকলে মহ গুণ ধৰি ৰখা কিমান ধৰি ৰাখিব পাৰি পাৰিছে সেইটো এটা এটা বিশ্বাৰৰ সময় হৈ পৰিছে ভাবিবৰ এটা সময় হৈ পৰিছে আনহাতেদি আমি মহন্ত বুলি ক'লেই কথাই নাই মানে দুখানি চৰণ চুই এবাৰ সেৱা নকৰা পৰ্যন্ত আমাৰ হৃদয়খনে নামানেই সেইসকল শ্যামকান্দ মহন্তকে আপুনি মই ভৰিত ধৰি সেৱা কৰিলে আমাৰ পুণ্য হ'ব নেকি তেওঁলোকৰ শৰীৰত থকা পাপবিলাকো আপোনাৰ মোৰ শৰীৰলৈ কিন্তু ট্ৰেঞ্চপাৰ হৈ গুচি আহিব ভাগৱত গ্ৰন্থই কি বুলি কৈছে মহৎ শব্দে মহৎ গুণ পৰমাৰ্থ তত্ত্ব ইহঁত পাৰ্গত ভৰিলেহে মূলয় মহন্ত লাগিলে চান্দাল কুলত জন্মাও হ'ব পাৰে লাগিলে ক্ষুদ্ৰ কুলত ধুবী কুলত জন্মাও হ'ব পাৰে যদি মহৎ গুণ আছে তেতিয়াহ'লে সেইজনকে পাৰমাৰ্থিক তত্ব যদি যিজনৰ লগত আছে সেইগৰাকীক সেইজনকে মহন্ত বুলি কোৱা হয় এতিয়া মহৎবেৱ মহৎগুণ মানে কি পৰমাৰ্থ তত্ব মানে কি আমাৰ পঢ়াৰটো কৃপালো গুৰুজন বস্তুৱে লেচাৰী চন্দত সেইজোকা ঘোষাৰ জৰিয়তে কিমান সুন্দৰকৈ কৈছে মন কৰক অ কৃষ্ণ দিগদী সব্যস পৰমাৰ্থ পাত্ৰ লৈয়ো বুদৃ বিশ্বাসে শৰণ কৰি লুদৃঢ় বিশ্বাসে শৰণ লৈয়ো আমাতন কহিলোঁ তোমাৰ তত্ব বাণী সুখে পাইবা মোক মহামানী মানি তুমি সুহ সখী আমাৰ তে পাৰমাৰ্থিক তত্ত্ব কৃষ্ণ নিগদতি ভগৱানে কৃষ্ণই ক'লে অৰ্জুনক পৰমাৰ্থ তত্ব তুমি বাচি গ্ৰহণ কৰা পৰমাৰ্থ তত্ত্ব কি সুদৃঢ় বিশ্বাসে ভগৱন্তক শৰণ গ্ৰহণ কৰা আমাৰ এইটোৱেই অকণমান জটিল হৈ গৈছে যিহেতু আমি চঞ্চল মনা মানুহ আমাৰ একটিল সময়ো আমাৰ মনটোৱে স্থিৰেৰে নথকা এটা পৰিৱেশৰে আমি মানে সেইকাৰণে আমি এই সংসাৰৰ জালাত পৰি আমাৰ হাহাকাৰ হৈ যাব লগা হৈছে আজি কিবা এটা সমস্যা কালিলৈ কিবা এটা সমস্যা এই সমস্যাবিলাকৰ পৰা পৰিত্ৰাণ কোনে দিব আমাক ভগৱান কৃষ্ণই আৰে ভগৱান কৃষ্ণক আমি অৱগত নকৰাকৈ তেওঁক ভক্তি নকৰাকৈ তেওঁক আমি আবেদন নিবেদন জনাব লাগিব এনেই আমাৰ দুখ দুৰ্গতি দূৰ কৰি দিব নোৱাৰে নিদিয়ে সেইকাৰণে আমি ভগৱন্তৰ অনুগ্ৰহ ভগৱন্তৰ কৃপা লাভ কৰিবৰ কাৰণে এটাই আমাক উপায় দিছে কি সুদৃঢ় বিশ্বাসে আমি শৰণ কাই অমনাক্যে ভগৱন্ততে হ'ব লাগিব গায়ো মূৰৰ গুণ নাম গীত কহিলো তোমাত সমস্ত শাস্ত্ৰৰ সাৰ সাক্ষাৎ বুলি কৈছে তুমি মোতেই শৰণ গ্ৰহণ কৰি আৰু আনন্দে মোৰ গুণযহ তুমি কীৰ্তন পৰায়ণ হ'ব লাগিব আৰু এই কথাটো মই কোৱাই নহয় সমস্ত শাস্ত্ৰৰ সাৰ আৰু এইটোৱেই হ'ল মনোবাকে ভগৱন্তত আশ্ৰয় শৰণ গ্ৰহণ কৰি ভগৱন্তৰে ভকতি কৰা কথাসমূহেই হ'ল আধ্যাত্মিক জ্ঞান বা পৰমাৰ্থ গতিকে মই এনেহেন আধ্যাত্মিক জ্ঞানৰ বাৰ্তা মই মাতৃ দেৱহীক নিমিত্ত কৰি সমস্ত আই বা সমস্তসকলৰ কাৰণে যুগ যুগান্তৰে কল্যাণ সাধন হৈ থাকিব পৰাকে মই আজি কৈ যাম নম্বৰ এক দুই নম্বৰত কি বুলি কলে ভগৱান কপিলে অ যোগমাণিকৰ পেৰা দেও মুকলি কৰিয়া যাকৰ যিবা ৰত্ন লাগে লৈও বিচাৰিয়া মই যোগমানিকৰ পেৰা মই চাবি খোলাৰে কামটো আজি কৰি যাম মাতৃদেৱহীক নিমিত্ত কৰি এই পৃথিৱী মণ্ডলৰে মানুহবিলাকে যাক যি ৰত্ন লাগে মোৰ এই যোগমানিকৰ পেৰাত আজি ইমান দিনে সময় আছিল মই আৰু এইদৰে সোমাই থাকিবলৈ নিদিওঁ আৰু আৰে বোলে আছে গৰু নবয় হাল থকাতকে নথকাই ভাল যিদৰে আনি কওঁ বোলে গৰু আছেনে বৰ ভাল গৰুহাল আছে একদম মজবুত হাল কৰো এই বোলে কি ক'ব হাল কৰ বোৱা সিহঁতক বনেই লগোৱা নাই এইহাল কি কৰিব তেতিয়াহ'লে এনে খুৱাই ৰাখিবলৈ যোগমানিকৰ পেৰা যেনিবা পেৰাই পেৰাই ভৰ্তি হৈ আছেই যুগ যুগাৰ দৰে যদি পৃথিৱী মণ্ডলৰ কোনো মানুহে তাৰ নাম গোন্ধ নাপায় তেতিয়াহ'লে সেই যোগমানিকৰ পেৰা থকা আৰু নথকা কোনো অৰ্থ নহ'ব নাই নাই মই যোগমানিকৰ পেৰা থলাৰ কামটো মই আৰম্ভ কৰোঁ আৰু পৃথিৱী মণ্ডলৰ আই বাপসকলে যাক যি ৰত্ন লাগে লৈ ৰ'ব আৰু গতিকে এই যোগমানিকৰ পেৰা পেৰা কেনেধৰণে বাকচত সোমাল পেৰাত সোমাল মন কৰিব লগা কথা ওৰাম আদি সত্য যোগে ভকতি সদিন আদিসত্য যুগেও ভকতী হৰিনাম হৰিনাম আদিসত্য যুগত হেনো হেনো ভক্তি মানুহৰ মানুহৰ এভাগেই আছিল হৰিনাম হৰিনাম অচৰণ ভ আদি সত্য যুগৰ ধৰ্ম এভাগে আছিল হেনো নাম আৰু আমাৰ এই কলি যুগৰ কৃপাও গুৰুজনৰ কৃপাত যে আমি লাভ কৰিছো শৰণ ভজন ভক্তি এই কলি যুগৰে নহয় আদি সত্য যুগৰ ধৰ্ম আছিল কেৱল নাম ধৰ্মই আৰু শৰণো আদি সত্য যুগৰ ভজনো আদি সত্য যুগৰ ভকতিও আদি সত্যযুগৰ শৰণ ভজনক ভক্তি আটি অনুপাম অনুপাম তত্ত্ব বুলি কৈছে অনুপম তত্ত্ব মানে যি ভাগ তত্ত্বৰ লগত কোনো বস্তুক ৰিজাব নোৱাৰি উপমা দিব নোৱাৰি কেনেকুৱা উপমা দিব নোৱাৰি বাপ বোলা আপুনি শৰণ ললে নে ললো আকৌ আকৌ ভজন আঁকা অ ভজনো ললো আমাৰ এই ল' ছোৱালীগৰাকীও শৰণ ভজন দিয়াই আনিছো নহয় যাতে ভকত বৈ চাহ অকণ জলপানে দি খুৱাব পৰাকৈ বৰ ভাল কথা বৰ ভাল কথা এই কওকচোন বাপ মিটাৰটো আনাওকচোন এই ন ছোৱালী শৰণ কিমান হ'ল ভজন কিমান হ'ল জোখটো লৈ চাওঁ ভকতে খাব পৰা হ'ব নাই তেনেকুৱা বৈজ্ঞানিক কিবা প্ৰযুক্তিবিদ্যা যন্ত্ৰ পাতি লগাই আপোনাৰ বুকুত শৰণ কিমান হ'ল আপোনাৰ ভজন কিমান হ'ল আপোনাৰ ভকতি কিমান হৈছে এইবোৰ কোনো উত্তৰ আনি দিব নোৱাৰে সেইকাৰণে কৈছে শৰণ ভজনক ভক্তি বেদান্তৰ বাছ কোনো গ্ৰন্থৰ বস্তু নহয় কোনো যন্ত্ৰ পাতিৰ বস্তু নহয় শৰণ ভজন ভক্তি বিচাৰিলে পাইটাংক হৃদয়ৰ মাছ হৃদয়ৰ উপলব্ধিৰ বস্তু আপুনি কেনেধৰণে শৰণ ৰক্ষা কৰিছে গ্ৰহণ কৰিছে সেইটো আপুনিহে জানিব আপুনি কেনেধৰণে ভ ভজন ৰক্ষা কৰিছে আপুনিহে বুজি পাব আপুনি কেনেকৈ ভক্তি কৰিছে আপুনিহে বুজি পাব মই আপোনাৰ ভক্তিৰ সংজ্ঞা মই কৈ দিব নোৱাৰো গতিকে উপলব্ধিৰ বস্তু হয় গ্ৰন্থত আছে শৰণ আছে ভদন আছে ভকতি আছে কাকতি আছে মিনতি প্ৰাৰ্থনা আছে নামঘোষা গ্ৰন্থত যদি নামঘোষা গ্ৰন্থত আছে বুলি ভাবিয়ে থাকিলোঁ আৰু কোনোদিন নিজৰ হৃদয়ত কোনো সম্পৰ্ক এটা নানিলোঁ তেতিয়াহ'লে নাম গোষাৰ শৰণ নামঘোষাৰ ভজন নাম গোষাৰ কাকুৰি মিনতি স্তুতি তাৰে থাকি যাব গতিকে এই যি আধ্যাত্মিক জ্ঞান জ্ঞান যি নাম ধৰ্ম ই যুগ যুগান্তৰে জন্মে জন্মান্তৰে পেৰাত সোমাই গ'ল নহয় বাকচত সোমাই গ'ল নহয় সেইকাৰণে কৈছে আদি সত্য যুগৰো ভকতি হৰি নাম শৰণ ভজন ভক্তি আদি অনুপাম যেতিয়া নেকি সত্য যুগৰ আদি সত্য যুগৰ সকলো মানুহে ধৰ্ম এটাই গ্ৰহণ কৰিছিল নাম ভক্তি এজনতে কৰিছিল ভগৱান কৃষ্ণত ভকতি কৰিছিল তেওঁৰ কেৱল আশ্ৰয় লৈছিল তেওঁ চৰণতে ভজিছিল তেওঁকে কৃষ্ণকে ভক্তি কৰিছিল কৃষ্ণকে যেতিয়া নেকি আদিসত্য যুগৰ সকলো মানুহে স্ত্ৰী কিম্বা পুৰুষ উচ্চ কিম্বা নিশ্চয় ৰজা কিম্বা প্ৰজা সকলো নৰপন্থে যেতিয়া একক কৃষ্ণদেউৰ নাম ধৰ্ম গ্ৰহণ কৰি একক কৃষ্ণদেউতাই আশ্ৰয় লৈ লৈ একক কৃষ্ণদেউকে ভজিবলৈ ভগতি কৰিবলৈ ধৰিলে স্বাভাৱিকতে আদি সত্য যুগৰ মানুহবোৰ কেনেকুৱা হৈ গ'ল বুলি কৈছে অৰাম মহানন্দ সুখ কলা সকলো জীৱই সকলো মানুহেই মহানন্দ সুখেৰে জীৱন যাপন কৰাৰ এটা পবিত্ৰ পৰিৱেশত জীৱন যি আছিল অ মোৰ মহাপ্ৰিয় হৈ কণ্ঠে যেতিয়া নেকি যিমান যিমান পৰিমাণে কায়ম অনু আদি সত্য যুগত সকলো আই বাপে সকলো প্ৰাণীয়ে এজন কৃষ্ণক এজন ঈশ্বৰকে ভজি এজন কৃষ্ণতে শৰণ ভজন ভক্তি ধৰ্ম কৰি মহানন্দে জীৱন যি আছিল স্বাভাৱিকতে ভগৱান কৃষ্ণৰো সকলো আই বাকৰে কাৰণে পৰম প্ৰিয় হৈ যাবলৈ বাধ্য হৈ গ'ল মোৰ মহাপ্ৰিয় হৈ গ'ল মানুহপধ্য আদি সত্য যুগৰ আই কিম্বা বা সকলোৱেই কৃষ্ণৰ প্ৰিয় হৈ গ'ল মোৰ মহ প্ৰিয়া ভৈ মোৰ একমাত্ৰ প্ৰিয় পাত্ৰ হৈ আই বাপ সকলোৱেই সুশৰীৰে বকুণ্ঠলৈ যোৱাৰ ৰাস্তা পাই গ'ল যেতিয়া নেকি সকলো মানুহে আদি সত্য যুগত হৰি ভকতি কৰি বকুণ্ঠলৈ যোৱাৰ ৰাস্তা পাই গ'ল গুচি যাবলৈ ধৰিলে ধৰিলে তে লোকালোকতটো হৰিৰ বেটিৰেকে আৰু বহুত দেৱ দেৱতা আছিল কৈলাশত মহাদেৱ শংকৰ স্বৰ্গত দেৱৰাজ ইন্দ্ৰ চন্দ্ৰ সূৰ্য কোবেৰ বায়ু বৰুণ বায়ু এৰাম ৰাম দেৱতাৰ সেৱা পূজা ভাগিলে ক ঘট চোৰ কৰি থৈলা ভক্তি ইয়াক এইখিনিৰ পৰাই লাহেকৈ বাকচত সোমাই গ'ল আৰু পেৰাত সোমাই গ'ল গতিকে দেৱতাৰ সেৱা পূজা ভাঙিলেকে ঘৰত যিমান যিমান পৰিমাণে আদি সত্য যুগৰ সকলো মানুহে ঈশ্বৰ কৃষ্ণ ভগৱন্তৰ ভকতি কৰি বকুণ্ঠলৈ যোৱাৰ সুবিধা হৈ গ'ল এই লোকালোকত থকা দেউতাবিলাকৰ সেৱা পূজা অৰ্চনা জাক যজ্ঞ পূজা পাৰ্বণ কোনেও গুৰুত্ব নিদিয়া হ'ল যাহাই নিদিয়া হ'ল সেই দেউতাৰ পূজা পৰম্পৰাগত যি বিধি বিধান এইবোৰ দেউতাৰ সেৱা পূজা ভাঙিলে ক ঘৰ স্বাভাৱিকতে এইবোৰ নাইকিয়া হৈ গ'ল আৰু দেউতাসকলে দেখিলে সৰ্বত্না এই ধৰণে যদি ঈশ্বৰকে যদি প্ৰাধান্য দি মানুহে আৰু আহে আৰু যায় আমাৰ যদি ওলটিকে নে চায় কি হ'ব কথাটো আমাকতো স্বজন কৰিলেতো আমিতো জেগাই জেগাই আছো যদি আমিতো কিবা এটা পাব লাগিব এই ভাগে থাকিলে নহব দেই দেৱৰাজ দেৱেন্দ্ৰেন্দ্ৰ এই মানুহৰ মাজত মানে এই নাম ধৰ্মৰ টোপোলাটো চুৰ কৰি থব লাগিব আটক কৰি থব লাগিব চোৰ কৰি থৈলা ভক্তি কৰিয়া অপদায় দেৱ দেৱতাসকলে বুদ্ধি কৰি এই নান ধৰ্ম ভক্তিৰত্ন টোপোলা পেৰাত বন্দী কৰি দিলে আৰু সেইদিন ধৰি মানুহৰ মাজত পূজা অৰ্চনা যাক যজ্ঞ দেৱ দেৱতা উপাসনা প্ৰক্ৰিয়া প্ৰথা পৰম্পৰাগতভাৱে ধাৰাবাহিকভাৱে চলিবলৈ ধৰিলে যাৰ কাৰণে মানুহৰ গতি হোৱা ৰাস্তাটো যুগ যুগান্তৰলৈ বন্ধ হৈ গ'লে সেইকাৰণে ভগৱান কৃষ্ণই কপিল ৰূপে মাতৃ দেৱহীৰ আগত এতিয়া কৈছে হে আই মই তোমাৰ আগত আজি মই যোগ মানিকৰ পেৰা মই মুকলি কৰি দিওঁ বুলি ভাবিছোঁ জাক যিবা ৰত্ন লাগে লৈও বিচাৰি যোগ মানিকৰ পেৰা দেও মুকলি কৰি জাগ যাক যিবা ৰত্ন লাগে লৈয়ো বিচাৰি মই এইটো নকওঁ কোনে কি বিচাৰে কোনে কি ভাল পায় কোনে কি খাবলৈ মন কৰে নিজৰ নিজৰ ৰুচি অভিৰুচিৰ কথা যাৰ যেনেকুৱা বস্তু লাগে তেনেকুৱা বস্তুৱেই মানিকৰ পেৰাত পাই যাব পাই যাব মই এতিয়া সকলো মানুহৰ মনোবাঞ্ছা পূৰণৰ অৰ্থে ধৰ্ম কৰ্ম সিদ্ধি ৰিদ্ধি সিদ্ধি প্ৰাপ্তিৰ অৰ্থে মই যোগ মানিকৰ পেৰা মোক খুলি দিয়াৰ কামটো আৰম্ভ কৰিম ভাবিছোঁ সেইকাৰণে আমাৰ পৰীক্ষিত ৰজাৰ আগতে যোগ মানিকৰ তত্ত্বসমূহৰ মাহাত্ম প্ৰকাশ কৰিছে মহামুণি শোকগুৰুৱে কি বুলি কৈছে যোগমাণিকৰ পেৰাৰ যোগমানিকৰ ৰত্নৰ মহামিমা এনেকুৱা আছে অ শোকমণি ৰাজা তোক সন্ত বিদ্যমান কৃষ্ণ লীলামালায়াবে সাৱধান শ্ৰৱণ কীৰ্তনে আৰ ধৰ্ম অৰ্থ কামমুখে ঐত সি পৰীক্ষিতাজন এই ভগৱন্তৰ যি গুঞ্জশৰূপী আধ্যাত্মিক অমূল্য ৰত্ন ভগৱন্তৰ যি লীলা চৰিত্ৰ জন্ম কৰ্ম বিষয়ক কৃষ্ণ লীলা যি ভগৱন্তৰ গুঞ্জ কৃষ্ণ লীলা মালা বেদ তুমি সাৱধানে শুনা শুনা শুনিলে কি হ'ব জানা ভাগৱত গ্ৰন্থ শ্ৰৱণ কীৰ্তন যদি কৰা যায় শ্ৰৱণে কীৰ্তনে আৰু বকুণ্ঠক যাব যাবই জীৱন্ত অৱস্থাটো ধৰ্মৰ ভাগ পাব অৰ্থৰ ভাগ পাব বিষয়সুখ সংসাৰৰ ভাগ পাব আৰু মুকুটিৰ সুখো পাই যাব চতুৰ বৰ্গত সাধন কৰাই দিব পৰা কেৱল এভাগেই ৰত্ন সেইভাগ হ'ল কপিল ভগৱন্তই মাতৃদেৱহীৰ আগত শুকুৰুৱে পৰীক্ষিত ৰাগত কোৱা যি অমূল্য ৰত্ন অৰ্থাৎ ভগৱত ভক্তি এই ভগৱত ভক্তি হ'ল আমাৰ জীৱন্ত অৱস্থাত ধৰ্মৰ ভাগ আমাক দিব অৰ্থৰ ভাগো দিব বিষয়ে সুখৰ ভাগো দিব আৰু মুকুটি সুখৰ অংশও কৃপা আমাক দিব আন কোনো এই ভকতি ৰত্নৰ বাহিৰে আন কোনো ৰাস্তাই কিন্তু মানুহক চতুৰ্বৰ্গ সাধন কৰাই দিব নোৱাৰে নম্বৰ এক নম্বৰ দুই নম্বৰত এইখিনিতে মাতৃ দেৱসূতীয়ে নিজৰ নিজৰ উপলব্ধি নতুনকৈ নিজৰ ল'ৰাটোৰ আগত অৱগত কৰিব বিচাৰিছে কি বুলি ক'লে অ ৰাম দেৱসতি বদী শুনি ও মা শান্ত দেৱসূতি আয়ে কি বুলি কৈছে হে মহাশান্ত মোৰ পুত্ৰ বুলি কোৱা নাই মোৰ গোপাই বুলি কোৱা নাই কপি দেৱহূতি বোধতি শুনিও মহাশান্ত ইন্দ্ৰিয় কপো সন্তে মই ভৰিলো মান্ত শ্ৰান্ত মানে ভাগৰু হৈ গলো কেনে ভাগৰু হৈ গলো বোপাই মই উৰেটো জীৱনত উৰেটো মোৰ সময়ছোৱাত মই কেৱল মনে বিচৰা চকুৱে দেখা কাণেৰে শুনা চালে বিচৰা জিভাই বিচৰা এই ইন্দ্ৰিয়বিলাকৰ ভোগবিলাকতে মই লাগি থাকিলো লাগি থাকিলোঁ লাগি থাকিলো ইন্দ্ৰিয়কে মই পুহি থাকিলোঁ ইন্দ্ৰিয়কে পোষন্তে পোষন্তে ভৈৰু মহাশ্ৰান্ত কিন্তু আজিও মোৰ ইন্দ্ৰিয়বিলাকে হ'ল বুলি কৈ দিয়া নাই চকুৱে মনটো এইটো কোৱা নাই যে হ'ল আৰু মোৰ বুদ্ধি এইটো কোৱা নাই হৈ গ'ল মোৰ জিভাই এইটো কোৱা নাই নালাগে আৰু গতিকে কেৱল লাগেই লাগেই ইন্দ্ৰিয়বিলাকক কেৱল মানে বোলে পাই থাকিলেই ভাল নাপাব লাগিলে লাগি যায় এজন জাল এনেকুৱা ইহঁতৰ স্বভাৱ স্বভাৱ গতিকে এই প্ৰত্যেকটো ইন্দ্ৰিয়ৰ খুচি হোৱাৰ কাৰণে মই ইন্দ্ৰিয়বিলাকে বিচৰা মৰ্মে ইন্দ্ৰিয়বিলাকক পোহপাল দি থাকোঁতে থাকোঁতে মই ভাগৰুৱা হৈ গ'লোঁ আজিও মই কিন্তু কতো কোনো ইন্দ্ৰিয়ৰ পৰা মই শান্তি অকণমানো আহৰণ কৰিব নোৱাৰিলো হে মহাকান্ত অৰাম আৱেগে জানিলো মই জন্মি বাপা এতে কে শান্ত চক্ষু তোমা মই যে তোমার মুখমণ্ডল দেখ হৃদয়ের শান্তিয়ে বিরাজ করা তোমার চকুজুড়ি চালেই মই চাই থাকি মন যাওয়া তোমার যাওয়া তোমার চকুজুড়িরপা দর্শন হওয়ার মই এনেকা শান্তি মূর হৃদয়ত ক্রিয়া হয়ে যায় বিরাজমান হয়ে যায় মই ইয়াৰ অৰ্থ বুজি পাই গলো এইবেলি মই বুজি পাই গলো বাপু বাপ হে মহাশান্ত মই এইবেলি মোৰ আৰু বাৰে বাৰে জন্ম হৈ মৃত্যু হোৱা মৃত্যু হৈ জন্ম হোৱা হোৱা এই সংসাৰখনৰ যন্ত্ৰণাজনিত চক্ৰৰ মোৰ সীমা হৈ গলি আৱেগে জানিলো মই জন্মসীমা পাইলো এটেকেহে শান্ত চকু তোমাক দেখিম মই এই জীৱন্ত কালত মই কোনো মানুহৰ চকুযোৰ দেখিলে ইমান শান্তি লাভ দিব পৰা শান্তি বিৰাজ কৰিব পৰা মই চকু কাৰো চকুত দেখা নাই কেৱল তোমাৰ চকুযোৰতে মই এবাৰ শান্তি লাভ কৰিছোঁ ইয়াৰ অৰ্থ হ'ল যে মোৰ এইজন মই আৰু শেষ আৰু মোৰ জুনিজাত জন্মলৈ মই আৰু ঘূৰি আহিব নালাগে আমাৰ ভাগৱত গ্ৰন্থৰ মহাত্ম সেয়াই কি বুলি কৈছে শ্ৰৱণাত শিৱনাত পাঠাত দৰ্শনাত পাপনা চিনি ভাগৱত গ্ৰন্থ যদি কোনোবাই শ্ৰৱণ কৰিলে কোনোবাই যদি পাঠ কৰিলে কোনোবাই যদি সেৱা ধৰিলে ভাগৱতক আনকি কোনোবাই যদি ভাগৱতক দৰ্শনো কৰিলে দৰ্শনাত পাপ নাচিন অৰ্থাৎ কপিল ভগৱন্তৰ দৰ্শন শ্ৰীমুখ পদুমৰ পাহিৰ দৰে চকুযোৰ চালে দৰ্শকসকলৰ মনত যিমান জন্মে জন্মান্তৰ ৰাখি ৰাখি পাপ নাথাকক লাগিলে সেই মুহূৰ্ততে পাপ ভ হৈ গৈছিল মহামুণৰ গৰাকী হৈ গৈছিল ইমান দৰ্শনৰ মহাত্য় উদাহৰণ এটা দিছে অ ৰাম তমুকো নে অন্ধচখ ইটো নচয় সূৰ্য যেন তাৰ বৰ্থে প্ৰগ কৰ যেনেকৈ ৰাতি অন্ধকাৰ যদি ৰাতি অন্ধকাৰ পোহৰ নহয় তেতিয়া প্ৰাণী জগত জীয়াই থকাৰ মুস্কিল হৈ যাব মানুহে জীৱন যাপন কৰাৰ সমস্যা হৈ যাব গতিকে এই ৰাতিৰ অন্ধকাৰক দূৰ কৰি মানুহক নিৰ্দিষ্ট সময়লৈকে পোহৰৰ দৰকাৰ আছে সেইকাৰণে ভগৱন্তৰ কৃপাত সূৰ্য নামৰ এটা নক্ষত্ৰই নিৰ্দিষ্ট সময়ত হাজিৰ হ'বলৈ বাধ্য অ জাৰভয়ে চন্দ্ৰ সূৰ্য পৱন সঞ্চৰে পলাই জগতৰে মিত্ৰ জীপ্ৰ ভূ কাৰভয়ে চন্দ্ৰ সূৰ্য পৱন সঞ্চৰে যাৰ ভয়ত কম্পিত হৈ সূৰ্যই পোহৰ দিবলৈ বাধ্য হৈছে পৱন বায়ুৱে গতি কৰিবলৈ বাধ্য হৈছে আৰু অগ্নিয়ে দাহ কাৰ্য কৰিবলৈ বাধ্য হৈছে আনহে নালাগে পলাই জগতৰ মৃত্যু যিজন প্ৰভুকো ভয় কৰি সেই প্ৰভু জগন্নাথ অনাৰ্থৰ দেৱ হৰি বিনে ত্ৰাণকৰ্তা আন নাহি কেৱ সেইজন হৰি সেইজন হৰি এতিয়া তুমি স্বাভাৱিকতে তুমি ক'ত থিয় হৈছা ক'ত তুমি আৱিৰ্ভাৱ হৈছা মানুহৰ সন্মুখত মানৱ সমাজৰ সন্মুখত কেলে এই মানুহবিলাকৰ কি অসুবিধাটো হৈ আছে অঁ অসুবিধা এটা হৈ আছে মই যিটো দেখিছোঁ দেৱহতী আয়ে কৈছে গোটেই মানুহবিলাকৰ চকুবিলাকত তমু গুণে অন্ধ চখু ইটো নৰচয় মানুহবিলাকৰ এই তিনিটা গুণৰ তত্ত্বে মানুহৰ চকুত চাপ মাৰি ধৰি আছে যাৰ কাৰণে কি মানুহে এতিয়া ৰাস্তা নেদেখা হল হল অন্ধ মানুহজনে পোনপটীয়াকৈ খোজকাঢ়ি যাব পাৰিব নেকি কেতিয়াও নোৱাৰে ক'ৰবাত খুন্দিয়া পৰিব ক'ৰবাত লুটি খাই পৰিব তাত নেদেখিলে যে আমি যে তমুগুণর প্রভাব আমার চকুত লাগি আছে যার কারণে নাকি আমি জীবন্ত অবস্থার যে খুন্দা খাইছো কিমান যে আমি মার্কিল কিমান যে আমি অপমানিত কিমান যে আমি না যাবলগা জায়গাত গো ভক্ষণ নকৰিবলগীয়া বস্তুক ভক্ষণ কৰিছো কেলে আমার চকু আন্ধাৰে আন্ধারে ধৰি আছে গতিকে দেৱহীয়ে আয়ে কি বুলি ক'লে তমুগুণে অন্ধ চকু এইটো নৰচাই ৰচয় সূৰ্য যেন তাৰ অৰ্থে প্ৰকাশ যিদৰে সূৰ্যই অন্ধকাৰ বিনাশৰ কাৰণে সদায় প্ৰস্তুত ঠিক তেনেকৈ তুমিও এই মানুহবিলাকৰ চকুৰ পৰ্দাত থকা তমুগুণৰ অন্ধতাক দূৰ কৰিবৰ কাৰণে যেন তোমাৰ আৱিৰ্ভাৱ কেৱল মোৰ নিচিনা এগৰাকী তিৰোতাক এগৰাকী মাতৃক তুমি জ্ঞান দিব এইটোৱেই কথা নহয় তোমাৰ অভিপ্ৰায় তোমাৰ উদ্দেশ্য তোমাৰ যাত্ৰাৰ কাৰণ হ'ল অৱতাৰৰ কাৰণ হ'ল তুমি মানৱ সমাজৰ চকুৰ পৰ্দাত থকা তমুগুণৰ অন্ধতাক দূৰ কৰি মানুহক জ্ঞানৰ বাৰ্তা দি মানুহক মুকুটিৰ দিশে আগবঢ়াই নিয়াৰ কাৰণেই তুমি আৱিৰ্ভাৱ হৈ যা ইমানলৈকে বাপ সমস্ত আইমতৃ আমাক পদে এনেধৰণে ক'লে